মানুহে মানুহৰ বাবে এই কথাখাৰকে খৰগত কৰি কলাইগাঁৱৰ উদমাৰিত অৱস্থিত ইণ্ডিয়ান গেছ এজেন্সিয়ে বিভিন্ন জনক সহায় কৰি আহিছে কৰোনা মহামাৰীৰ সময়ত লকডাউনত কলাইগাঁৱৰ ইণ্ডিয়ান গেছ এজেন্সিৰ কৰ্মকৰ্তাসকলে পথৰ মগনীয়া তথা অঘৰী লোকসকলক খাদ্য যোগান ধৰি আহি এক মানৱতাৰ নিদৰ্শন দাঙি ধৰিছে কৰোনা মহামাৰীৰ কাৰণে চৰকাৰে জাৰি কৰা নতুন এছঅপিত সৰ্বসাধাৰণ মানুহৰ হাহাকাৰ পৰিৱেশ সৃষ্টি হোৱাৰ সময়তে দোকান বজাৰ বন্ধ পৰিপ্ৰেক্ষিতত পথৰ যি অঘৰী মানুহৰ মাজত কেনেধৰণৰ অৱস্থা হ'ব পাৰে এবাৰ ভাবি চালে সকলোৱে অনুমান কৰিব পাৰিব সেই সময়তে কলাইগাঁৱৰ বিভিন্ন ঠাইত ঘূৰা ফুৰা কৰি সেই ব্যক্তিসকলৰ মাজত খাদ্য যোগান ধৰি আহিছে এজেঞ্চিটোৰ স্বত্বাধিকাৰী পংকজ কুমাৰ শৰ্মাই উদমাৰীৰ উদ্যমান যুৱক বিভিন্ন সামাজিক অনুষ্ঠানৰ লগত জড়িত পাৰ্থ প্ৰতিম শৰ্মাই এজেঞ্চিটোৰ কৰ্মচাৰীসকলক লগত লৈ খাদ্য যোগান ধৰি আহিছে এই ক্ষেত্ৰত চাওঁ আহক কলাইগাঁৱৰ পৰা প্ৰাঞ্জল চহৰীয়াৰ এক বিশেষ প্ৰতিবেদন বিগত বৰ্ষৰ লকডাউনৰ পৰা আমাৰ কলাইগাঁও ইণ্ডিয়ান এজেঞ্চিৰ স্বত্বাধিকাৰী মাননীয় শ্ৰী পংকজ কুমাৰ শৰ্মাদেৱৰ নিৰ্দেশত আমাৰ কলাইগাঁও অঞ্চলৰ যিসমূহ ভিখাৰী বা পদপথৰ অঘৰী আছে তেওঁলোকক আমি খাদ্য যোগান ধৰি আহিছোঁ আৰু যেতিয়ালৈকে এই লকডাউন নাভাঙে বা যেতিয়ালৈকে আমি পাৰোঁ তেতিয়ালৈকে আমি তেওঁলোকক খাদ্য যোগান ধৰি আহোঁ আৰু ইয়াৰ লগতে মই সমূহ অসমবাসী ৰাজ্যক অনুৰোধ জনাইছোঁ তেওঁলোকেও যেন এনেধৰণৰ পদপথৰ ভিখাৰীসকলক সহায় কৰে বা অলপ খোৱা যোগান ধৰে তাৰ বাবে মই অনুৰোধ জনাইছোঁ।